Hi everyone. Yeah, boil kora jol phai mae mu kati bodise asar thobo karone aru ekhini dhuniya seta rodot bohi katim aru eta katilo aru moi apis taste korisam tengai hoine mithai hoy জলফাই তো টেঙা বোয়া নাই হয়তো বইল কৰাৰ কাৰণে টেঙা বোয়া নাই সাগে আৰু মা অকমান কামত ব্যস্ত হৈ আছে হে কাৰণে মুকে দিছে কাটি বলে আৰু এতিয়া ৰদতে বহি কাটি লওঁ আৰু এখন চুৰি কৰাৰে কাটিম ও মাই গড ফেলে পিঠা জলফাই তিল আৰু ইফালে পিঠা এখিনি গুনগুন হৈ তৰ আৰু এখিনি আমাৰ ৰদত দি থৈছে মায়ে আৰু আমাৰ সুতালত পাত দেখিছে ৰে হেই জুপাহি দেখা গছ কাম লাগিব নহবা বহুত পাত হৈ গৈছে এ ফিউ মোমেন্টছ লেটাৰ আৰু গুনগুনে মই ওচৰৰ মানুহৰ ঘৰৰ পৰা বগৰী বুটলিবলৈ আহিছো আৰু সহিয়া বগৰী কিমান লাগি আছে এয়া বগৰী দেখিছেনে লম্বা লম্বা লাগি আছে আমাৰ ঘৰ নহয় এ আমাৰ ঘৰৰ ওচৰৰ হয় এ আমাৰ বা বগৰী বুটলিছে আমি এটা বগৰী খাম এগৰাকী জলকীয়া ধনিয়া বগৰী আৰু নিমখ আনিব আজি ফার্স্ট টাইম মই জলকীয়া কাটছো দেই নাকি আৰু মই আগলি কলপাতত খাইছো
খাইনে লাগা কইছিলে মানে জলকানা খানো সুখন কইলি মই এখলে আমার মায়ে তিল পিঠা বনালে এখনি গামলাত আছে এফলে মই এটা খাইছে সু মিঠা হইছে নাই মমনে এনেকে দেউলে খাই বেশি ভাল পাওঁ বুঝিছে সেইকাৰণে দেউতাৰা খাইছোঁ আৰু আজিয়ে খাইছোঁ আৰু নাখাওঁ আমাৰ মই এইটো পিঠা খাই ইমান ভাল নাপাওঁ পিঠাটো গৰমে গৰমে খাই খুব ভাল লাগিলে আৰু ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ যদি চাই ভাল পালে তেনেহ'লে লাইক এটা কৰি দিব আৰু যিসকলে ফাৰ্ষ্ট টাইম মোৰ চেনেলটো চাইছে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু নতুন এটা ভিডিঅ' লগ পাম আজিলৈ আহিছোঁ বাই বাই